ছাত্ৰ ছাত্ৰীসকল আজি আমি তোমালোকৰ পাঠ্যপুথিৰ এটা নতুন পাঠ অধ্যয়ন কৰিম। এই পাঠটো হৈছে এটা কবিতা পদ্য। গতিকে তোমালোকে কবিতা এটা বা পদ্য এটা কেনেকৈ পঢ়ে শুনি যোৱা। মই পঢ়ি গৈছো। जीना जिलाना मत भूलना, सवेरे उगकर सूरज कहता रोशनी फैलाना मत भूलना, चमक चमक कर चांद कहता चांदनी बिखेरना मत भूलना, हरियाली फैलाकर पैर कहते छाँव देना मत भूलना, चहक चहक कर पक्षी कहते मीठे गाना मत भूलना, खिल खिल कर फूल कहते प्यार बांटना मत भूलना, हिल मिल कर भौरे कहते गले लगाना मत भूलना, बढ़ती बढ़ती नदियाँ कहती बढ़ते रहना मत भूलना, बहती बहती हवाएं कहती जिंदगी देना मत भूलना, कहती प्रकृति आए विपत्ति हंसना हंसाना मत भूलना, चले गोलियां फटे गोले जीना जिलाना मत भूलना। गतिके এইটোৱে হ'ল আমাৰ जीना जिलाना मत भूलना কবিতাটো। গতিকে আমি ইয়াত কিছুমান নতুন নতুন শব্দ পাইছো যিবোৰ তোমালোকে আগৰ পাঠত পোৱা নাছিলা। যেনে सवेरे उगकर सूरज कहता, सवेरे माने কি ৰাতিপুৱা, সূৰ্য ৰাতিপুৱা উদয় হয়। গতিকে সূৰ্য যেতিয়া ৰাতিপুৱা উদয় হয় সূৰ্যই কি দিয়ে আমাক পোহৰ দিয়ে, হয়নে? সূৰ্যই কৈছে যে যিদৰে মই ৰাতিপুৱা পোহৰ দিওঁ ঠিক তেনেদৰে তুমিও বেলেগক পোহৰ দিবা। चमक चमक कर चांद कहता चांदनी बिखेरना मत भूलना, জোন চান মানে হ'ল জোনবাই চন্দ্ৰ। গতিকে ৰাতি জোনৰ পোহৰ, জোনাক ৰাতিৰ জোনৰ পোহৰ দেখিবলৈ খুব ধুনীয়া, নহয় জানো? গতিকে যেতিয়া চন্দ্ৰটোৱে যিদৰে ৰাতি চাৰিওফালে কি কৰে জোনাক বিয়পায় ঠিক তেনেদৰে আমিও কি কৰিবলৈ কৈছে আমাকো যে আমিও যাতে জোনটোৰ নিচিনাকৈ পোহৰ বিলাই যাওঁ, জোনাক বিলাই যাওঁ। हरियाली फैलाकर पेड़ कहते, हरियाली हरियाली माने সেউজীয়া, সেউজীয়া গছবোৰে কি কৰে গোটেইখন চাৰিওফালে সেউজীয়া কৰি তোলে। ঠিক তেনেদৰে हरियाली फैलाकर पेड़ कहते গছে কি কৰে চাৰিওফালে সেউজীয়া বিলায়। छाँव देना मत भूलना আৰু আমাক কি কৰে ছাঁ দিয়ে। ৰ'দত আমি গছৰ তলত ৰ'লে আমাৰ আৰাম লাগে, আমি শান্তি পাওঁ, নহয় জানো? ঠিক তেনেদৰে গছেও কৈছে যে মই যিদৰে সেউজীয়া বিলাইছোঁ আৰু সকলোকে মই ছাঁ দিছোঁ ঠিক তেনেদৰে তোমালোকেও বেলেগক আৰাম দিবা, বেলেগক শান্তি দিবা। चहक चहक कर पक्षी कहते मीठे गाना मत भूलना, चहक चहक कर মানে কি চৰাইবোৰে কি কৰে নাচি থাকে, হয় না? অকণমান ইফালে যায় গাটো লৰাই। ঠিক তেনেদৰে चहक चहक कर पक्षी कहते চৰাইবোৰেও ইফালে সিফালে নাচি কি কৈছে যে মিঠে গানা মত ভুলনা আৰু ধুনীয়াকৈ মাত দি গান গাই থাকে বুলি কৈছে। ঠিক তেনেদৰে আমাকো চৰাই উপদেশ দিছে যে আমিও যাতে আমাৰ কোমল মাতেৰে বেলেগৰ অন্তৰ চুই যাব পাৰোঁ। খিল খিলকাৰ ফুল कहते যিদৰে চৰাইবোৰে আমাক কি কৰে সুন্দৰ মাতেৰে আমাৰ মন আকৰ্ষণ কৰে ঠিক তেনেদৰে ফুলেও কি কৰে খিল খিলকাৰ ফুল कहते চৰাইবোৰৰ নিচিনাকৈ ফুলবোৰেও কি কৰে যেতিয়া ফুলি থাকে প্যাৰ বাঁটনা মত ভুলনা আৰু সকলোকে মৰম দিয়ে বুলি কৈছে। হিল মিলকাৰ ভৌৰে कहते আৰু ভৌৰে মানে হ'ল ভুমুৰা, ভুমুৰাৰ আমি ভৌৰে বুলি কওঁ। আৰু ভৌৰে শব্দটো আৰু বহুত পৰ্যায়বাচী শব্দ আমি পাম, যেনে ভ্ৰমৰ, ভ্ৰমৰ মানেও ভুমুৰা। গতিকে কৈছে যে ভুমুৰাই আমাক কৈছে যে গলে লগানা মত ভুলনা, যিদৰে ফুলৰ মৌ খাই
ফুলৰ লগত কি হয় ভোমোৰা মিলিজুলি থাকে আমাকো তেনেকৈ মিলিজুলি থাকিবলৈ উপদেশ দিছে বঢ়তি বঢ়তি নদিয়া कहती নৈ সদায় বৈ থাকে বঢ়তে रहना मत भूलना আৰু কতো ৰৈ নাযায় হয়নে নহয় ঠিক তেনেদৰে আমাকো কৈছে যে নদী যেনেকৈ সদায় আগলৈ বৈ থাকে আমাকো তেনেকৈ জীৱনটো আগবাঢ়ি যাবলৈ কৈছে बहती बहती हवाए कहती আৰু বতাহ চাকে যিদৰে বতাহ বৈ যায় ঠিক তেনেদৰে আমাৰো জীৱনটো তেনেকৈ আমি কি কৰিব লাগিব জীয়াই থাকিব লাগিব বুলি কৈছে कहती प्रकृति গতিকে প্ৰকৃতিয়ে কৈছে আই বিপত্তি যিমানে আমাৰ বিপত্তি মানে হ'ল বিপদ আমাৰ যিমানে বেয়া পৰিস্থিতি নহওক কিয় হসনা হসানা মত ভুলনা মুখত হাঁহি সদায় ৰাখিবলৈ কৈছে চলে গলিয়া গুলি চলক ফতে গলে গোলা বাৰুদে চলক জিনা জিলানা মত ভুলনা যিকোনো পৰিস্থিতি আমাক জীয়াই থাকিবলৈ সাহস দিছে গতিকে এই পাঠটোৱে আমাক কি কৰিছে জীৱনটোত হাঁহি মুখেৰে আগবাঢ়ি গৈ জীয়াই থকাৰ উপদেশ দিছে তোমালোকে হয়তো অকমান বুজিব পাৰিছা এতিয়া আমি কবিতাটোৰ কিছুমান নতুন শব্দ যেনে সবেৰে মানে মই কি ক'লো এইমাত্ৰ সবেৰে মানে হ'ল ৰাতিপুৱা হিন্দীত সুবহ বুলিও কয় সবেৰে উঠকৰ সূৰজ कहता ৰাতিপুৱা সূৰ্যটোৰ কথা কৈছে উঠকৰ মানে হ'ল উদয় হোৱা उठकर सूरज कहता चांदनी चमक चमक कर चांद कहता चांदनी बिखेरना मत भूलना बिखेरना মানে হ'ল বিখেৰনাটো মই লিখি থৈছোঁ ইয়াত বিখেৰনা মানে হ'ল সিঁচি দিয়া বা ছটিয়াই দিয়া কি ছটিয়াই দিয়াৰ কথা কৈছে ইয়াত জোনাকক ছটিয়াই দিয়াৰ কথা কৈছে জোনাকৰ পোহৰটোক हरियाली फैलाकर पेड़ कहते छाँव देना मत भूलना हरियाली মানে হ'ল সেউজীয়া গছৰ সেউজীয়া ৰঙৰ কথা কৈছে গছে কি বুলি কৈছে যে সেউজীয়া ৰং যিদৰে গছে আমাক সেউজীয়া বিলায় আৰু আমাক ছাঁ দিয়ে ঠিক তেনেদৰে আমিও আনক শান্তি দিব লাগে বা আমাক আনক সহায় কৰিব লাগে चहक चहक कर पक्षी कहते मीठे गाना मत भूलना खिल खिल कर फूल कहते प्यार बांटना मत भूलना हिल मिलकर भौरे कहते ইয়াত ভौৰে মানে মই ইয়াত লিখিছোঁ ভোমোৰা আন এটা নাম ভ্ৰমৰ হিন্দীটো ভ্ৰমৰ বুলি কয় অসমীয়াটো ভ্ৰমৰ বুলি কয় गले लगाना मत भूलना बढ़ती बढ़ती नदियाँ कहती बढ़ते रहना मत भूलना बहती बहती हवाएं कहती जिंदगी देना मत भूलना कहती प्रकृति आए विपत्ति শব্দটোৰ অৰ্থটো হ'ল বিপদ বা বেয়া অৱস্থা মানুহৰ জীৱনত কেতিয়াবা খুব বেয়া অৱস্থা আহে সেইটো কথা কৈছে যিমানে বেয়া অৱস্থা নহওক হসনা হসানা মত ভুলনা চলে গলিয়া ফতে গলে জিনা জিলানা মত ভুলনা